কি খবৰ নিশ্চয় ভালেই চাগে মোৰ বৰ্তমান ভালেই আপোনালোকে যদি মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে ওয়েলকাম টু মাই চেনেল আপোনালোকৰ মাজলৈ অন্য এটি ভিডিঅ' লৈ আহিছোঁ আজি ভিডিঅ'টো মই তিল আৰু মাছ কেনেকৈ বনাই বা কি বস্তু প্ৰয়োজন হয় সেই বিষয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকক এয়া মই মাছ লৈছোঁ এয়া মই এক বাটি তিল লৈছোঁ এয়া এটা পিয়াজ মই এনে ধৰণে কাটি লৈছোঁ আৰু আদা নহৰুটো মই খুনি লৈছোঁ দুটা কেঁচা জলকীয়া লৈছোঁ আৰু এটা শুকান জলকীয়া লৈছোঁ শুকান মছলাৰ ভিতৰত মই পাঁচফোৰণ লৈছোঁ জিৰা গুড়া লৈছোঁ সোৱাদ অনুসৰি নিমখ আৰু হালধি লৈছোঁ এটা আলু এনে ধৰণে কাটি লৈছোঁ আৰু এয়া বিলাহী এনে ধৰণে মই কাটি লৈছোঁ বহুত কম বস্তুৰে মাছ দিয়া তেলৰ ৰেচিপিটো বনাব পাৰি এখন কেৰাহী পাতি লৈ মই গৰম হ'বলৈ দি ললোঁ আৰু এই গৰম কেৰাহীখনতে মই তিলখিনি ভাজি ল'ম ভালদৰে ইয়া তিলখিনি মই দি দিছোঁ এইখিনি মই এতিয়া ভালদৰে ভাজি ল'ম তিলখিনি এনেদৰে ভাল গোন্ধ এটা ওলোৱালৈকে ভাজি থাকিব আৰু যেতিয়া অকমান ফুটিব তেতিয়াই এই তিলখিনি হৈ যাব মোৰ এই তিলখিনি অকমান ফুটাৰ শব্দ উঠিছে এতিয়া মই এইখিনি কাঢ়ি ঠাণ্ডা হ'বলৈ দিম এখন কেৰাহী গৰম হ'বলৈ দি মই তাতে তেল দি লৈছোঁ এয়া মই তেল দি লৈছোঁ এতিয়া মই তেলখিনি গৰম হ'বলৈ দিম এয়া তেলখিনি গৰম হৈ গ'ল ইয়াতে মই এতিয়া মাছখিনি ভাজি ল'ম মাছখিনিত মই নিমখ হালধি আগতেই সানি থৈছিলোঁ মাছখিনি ভালদৰে ফ্ৰাই কৰি ল'ম মাছ ভজাৰ এই তেলখিনিতে মই দুটা শুকান জলকীয়া দি দিছোঁ আৰু ইয়াতে মই 2 চামুচ পাঁচফোৰণ দি দিছোঁ এইখিনি এতিয়া মই ভালকৈ ভাজি ল'ম ইয়াতে মই এতিয়া পিঁয়াজখিনি যোগ কৰিম এইখিনি মই এতিয়া ভালদৰে লৰাই দিম ইয়াতে মই এতিয়া আদা নহৰু পেষ্টখিনিও দি দিম এইখিনি মই এতিয়া গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিম এয়া পিঁয়াজখিনি ধুনীয়াকৈ গোল্ডেন ব্ৰাউন হৈ গ'ল ইয়াতে মই এতিয়া কাটি ৰখা বিলাহীখিনি এড কৰি দিম বিলাহীখিনি মই ভালদৰে ভাজি ল'ম যাতে এইখিনি গলি যায় ইয়াতে মই এতিয়া কেঁচা জলকীয়া দুটা দি দিম ফালি লৈছোঁ কেঁচা জলকীয়া দুটা মই আৰু ইয়াতে মই এতিয়া জিৰা গুড়া 1 চামুচ দিম সোৱাদ অনুসৰি মই এতিয়া ইয়াতে নিমখ দিম আৰু হালধি দিম এইখিনি এতিয়া মই ভালদৰে অলপ সময়ৰ কাৰণে আকৌ ভাজি ল'ম বিলাহী আৰু পিঁয়াজখিনি ধুনীয়াকৈ হৈ গৈছে ইয়াতে মই এতিয়া খুন্দি ৰখা তিলখিনি যোগ কৰিম তিলখিনি এনেধৰণে এটা পেষ্ট বনাই ল'ব এই পেষ্টখিনি মই ইয়াতে দি দিম এতিয়া আৰু এইখিনি ভালদৰে অলপ সময় ভাজি ল'ব এতিয়া আন এখন কেৰাহী পাতি লৈ মই ইয়াতে আলু যে কাটি থৈছিলোঁ সেই আলুখিনি ফ্ৰাই কৰি লওঁ ইয়াতে সোৱাদ অনুসৰি অকণমান নিমখ দিব আৰু অকণমান হালধি দিব আৰু এইখিনি ভালদৰে লৰাই দিব ইয়াতে মই এতিয়া ভাজি ৰখা আলুখিনি এড কৰি দিম এয়া তিলখিনি চাইডে তেলটো বিৰিঙি গৈছে ইয়াতে এতিয়া পানী যোগ কৰিব হৈ গৈছে মই ইয়াতে গৰম পানী যোগ কৰিম আপোনালোকেও যদি বনায় তেতিয়া গৰম পানীয়ে যোগ কৰিব
তাতে মই এতিয়া ভাজি ৰখা মাছখিনি এড কৰি দিম। আমি 3টা মানুহ, সেইবাবে 3 পিচ মাছে দিছোঁ। এয়া চাওক ফ্ৰাই হৈয়ে গৈছে। এতিয়া মই এইখিনি গেছটো অফ কৰি দিম আৰু এইখিনি মই বেলেগ এটা পাত্ৰলৈ কাঢ়ি দিম। এই তিল দিয়া মাছৰ ৰেচিপিটো বহুত সহজতে বনাব পাৰি আৰু ঘৰত থকা বস্তুৰে বনাব পাৰি। আপোনালোকে এই ৰেচিপিটো বনাই চাবচোন আৰু যোনে যোনে বনাই তেওঁলোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব। মই আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিম। আজিলৈ আহিছোঁ, বাই বাই। আপোনালোকক আকৌ নেক্সট ব্লগত লগ পাম।